Namaskar. Yeh druto khongbad. Main Kripanchal Brajmukhi. Jorhat aru Hibohagor or Bispuran or Kotona Arokya Punor Greptar Korisa Tinitonok. Hibohagor or Joyhagor Bispuran or Jorito Ejonok Greptar Korisa Arokya. Odalgurin for Hibohagor Arokya Greptar Korisa Hitesh Boishon Amarajon Jubokok. ইতিমধ্যে গ্রেপ্তার হোৱা পল্লব জ্যোতি গগৈলৈ হিতাছে পঠিয়াইছিল আলফা স্বাধীনৰ পৰা পোৱা ধন জৰহাগৰ বিস্ফোৰণৰ মূল অভিযুক্ত আছিল পল্লব জ্যোতি গগৈ 24 ডিসেম্বৰত আৰক্ষীৰ এনকাউণ্টাৰত আহত হৈছিল পল্লব জ্যোতি বৰ্তমান কাৰাবন্দী হৈ আছে আলফাৰ জৰহাতত গ্ৰেনেড যোগান ধৰা দুই যুৱকক গ্ৰেপ্তাৰ আৰক্ষীৰ ৰাজপাল গগৈ আৰু বিপ্লৱ বৰ্মা নামৰ দুই যুৱকক কৰিছে জৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ ধৃত দুয়োৰে ঘৰ শিৱসাগৰৰ ডিমৰ পিএছ এলেকাত 5000 টকাৰ বিনিময়ত বিৰাজ কছাৰী আৰু অসুত গগৈয়ে খেনা ছাউনিত নিক্ষেপ কৰিছিল গ্ৰেনেড গ্রেপ্তার হোৱা বিৰাজ কছাৰীৰ একাউণ্টত ৰাজপাল আৰু বিপ্লৱে জমা কৰিছিল 5000 টকা ইতিমধ্যে আৰক্ষীয়ে গ্রেপ্তার কৰিছে অভিযুক্ত বিৰাজ কছাৰীক জৰহাটৰ টিয়ক শিৱসাগৰৰ ৰাজমাইট থৈছিল গ্ৰেনেড দুটা দক্ষিণ খালমৰাত নাৱৰ পৰা আৰক্ষী জোৱানৰ মৃত্যু কেন্দ্ৰ কৰি তীব্র চাঞ্চল্য কুশল কলিতাক এছপি ডিএছপি আৰু অসি উদ্ধাৰ নকৰাৰ অভিযোগ একাংশৰ এছপি হৰেন তকবীৰ নিৰ্দেশত ফটো তুলিবলৈ লওঁতে নাৱৰ পৰা সৰি পৰিছিল আৰক্ষী জোৱান কুশল কলিতা সোমবাৰে গোৱালপাৰাৰ স্বগৃহলৈ অনা হ'ব আৰক্ষী জোৱান কুশল কলিতাৰ মৃতদেহ দেওবাৰে নাৱৰ পৰা পৰি মৃত্যু হৈছিল কুশল কলিতাৰ আৰক্ষী অধীক্ষক হৰেন তকবীৰ নিৰ্দেশত ফটো তুলিবলৈ গৈ নাৱৰ পৰা পৰিছিল এছ পি হৰেন তকবীক ফটো তুলিবলৈ লওঁতে নাৱৰ পৰা ব্ৰহ্মপুত্ৰত পৰি পৰিছিল আৰক্ষী অধীক্ষক হৰেন তকবীৰ লগতে উপ আৰক্ষী অধীক্ষক আৰু ভাৰপ্ৰাপ্ত বিষয়াৰ চকুৰ আগতে ব্ৰহ্মপুত্ৰত পৰি পৰিছিল মৃত আৰক্ষী জোৱান কুশল কলিতাৰ গোৱালপাৰাৰ ঘৰত কান্দোনৰ ৰোল সোমবাৰে কুশল কলিতাৰ মৃতদেহ স্বগৃহলৈ অনাৰ পূৰ্বে গাঁওখনত বিৰাজ কৰিছে শোকাকুল পৰিৱেশ কুশল কলিতাৰ মৃত্যু সহজভাৱে লুকু পৰা নাই গাঁওখনৰ লগতে পৰিয়ালৰ লোকে পানীত পৰি যোৱা আৰক্ষী জোৱান কুশল কলিতাক উদ্ধাৰ কৰাৰ ফলতেই চাই আছিল আৰক্ষীৰ দলটোৱে তাৎক্ষণিকভাৱে উদ্ধাৰ কৰিবলৈ একো ব্যৱস্থা নল'লে আৰক্ষীৰ দলটোৱে এছ পি ডি এছ পি আৰু অ' চিয়ে উদ্ধাৰ কৰাৰ ফলতেই মোবাইলত ৰেকৰ্ডিং কৰি থাকিল বহু চেষ্টা কৰিও পাৰ নাপালেগৈ কুশল কলিতা দুধনৈ পুলিচ ৰিজাৰ্ভত সামৰিক মৰ্যাদাৰে কুশল কলিতাক শ্ৰদ্ধাঞ্জলি আনফালে কুশল কলিতাৰ মৃত্যুৰ পিছতে তৎপৰ হৈছে দক্ষিণ খালমৰা মানকাছৰ জিলা প্ৰশাসন মানকাছৰৰ পৰা ধুবুৰীলৈ যাত্ৰাৰ সময়ত ফেৰী নাৱত লাইফ জেকেট বাধ্যতামূলক কৰিছে প্ৰশাসনে আজি ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ 28 আসনযুক্ত ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ 6 সমষ্টিতে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপি প্ৰাৰ্থী 12 জানুৱাৰীত নিৰ্বাচনৰ ভোটগণনা মুঠ 213টা ভোটকেন্দ্ৰত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ ইয়াৰ ভিতৰত 92টা কেন্দ্ৰ স্পৰ্শকাতৰ 22টা অতি স্পৰ্শকাতৰ মুঠ 141,124 গৰাকী ভোটাৰে নিজৰ ভোটাধিকাৰ প্ৰয়োগ কৰিব নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে 93 গৰাকী প্ৰাৰ্থীয়ে আজি পুনৰ এছ আই টিত হাজিৰ হ'ব লাগিব দুই বিষয়া এ পি এছ কুলপ্ৰদীপ ভট্টাচাৰ্য সহ নিয়োগ বিষয়া বিচিত্ৰ গোপাল নাথক সমন নম্বৰ জালিয়াতিৰে এ পি এছ চি চাকৰি লৈছিল দুই তথাকথিত বিষয়াই ৰাম মন্দিৰক লৈ আজমলে কৰা সাম্প্ৰদায়িক মন্তব্যৰ পিছতে গৰম ৰাজনীতি বিজেপিৰ শত্ৰু বুলি কোৱা আজমলক কোনে বন্ধু হ'বলৈ কৈছে বুলি কটাক্ষ মুখ্যমন্ত্ৰীৰ চিৰাগ পাছোৱান আৰু গিৰিৰাজ সিঙৰো প্ৰতিক্ৰিয়া ম্যানমাৰৰ আলফা স্বাধীনৰ শিবিৰত বোমা আক্ৰমণ ভাৰতৰ সীমাৰ ফালৰ পৰা আলফা স্বাধীনৰ শিবিৰত আক্ৰমণ পুৱা 3টা বোমাৰে আক্ৰমণ কৰা আলফা স্বাধীনৰ শিবিৰত 3খন ড্ৰোনেৰে বোমা আক্ৰমণ পুৱা 4:10 প্ৰথমটো আক্ৰমণ আলফা স্বাধীনৰ কেম্পত দ্বিতীয়টো আক্ৰমণ কৰিছে পুৱা 4:12 আনহাতে পুৱা 4:20 তৃতীয়টো আক্ৰমণ সংঘটিত হৈছে যদিও বিস্ফোৰণ হোৱা নাই তৃতীয়টো বোমা এই বোমা আক্ৰমণত আলফা স্বাধীনৰ দুজন কেদাৰ আহত হৈছে পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনৰ শিবিৰত দেওবাৰে অনুষ্ঠিত কেবিনেট বৈঠকত লোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত কেবিনেটত মুখ্যমন্ত্ৰীৰ উদ্যমিতা আঁচনি ৰূপায়ণৰ সিদ্ধান্ত লোৱা হয় আত্মসহায়ক গোটৰ মহিলাৰ বাবে এই উদ্যমিতা আঁচনি ৰূপায়ণ কৰা হয় আত্মসহায়ক গোটৰ মহিলাক প্ৰদান কৰিব ঋণ প্ৰাৰম্ভিকভাৱে প্ৰদান আত্মসহায়ক গোটক প্ৰদান কৰিব 10,000 টকাৰ ঋণ দ্বিতীয় পৰ্যায়ত ঋণ দিব 25,000 টকা 12,000 টকাৰ ৰাজ সাহায্যত 25,000 টকাৰ ঋণ পাব আত্মসহায়ক গোটে তৃতীয় পৰ্যায়ত প্ৰদান কৰিব 50,000 টকাৰ ঋণ ঋণ হিচাপে লাভ কৰা 50,000ৰ ঋণৰ সকলো সুদ বহন কৰিবৰ ৰাজ্য চৰকাৰে মুখ্যমন্ত্ৰীৰ উদ্যমিতা আঁচনিত লাভান্বিত হ'ব ৰাজ্যৰ 39 লাখ মহিলা 16 জানুৱাৰীৰ পৰা প্ৰদান কৰা হ'ব আঁচনিৰ প্ৰপত্ৰ এমাহৰ ভিতৰত প্ৰপত্ৰ সংগ্ৰহ কৰি জমা দিব লাগিব আত্মসহায়ক গোটে 22 জানুৱাৰীত মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ ৰাম মন্দিৰ মুকলিৰ দিনটোত অসমত ড্ৰাই ডে ঘোষণা কৰিছে ৰাজ্য চৰকাৰে 22 জানুৱাৰীত ৰাম মন্দিৰ মুকলিৰ বাবে ৰাজ্যিক কেবিনেটত লোৱা হৈছে এই সিদ্ধান্ত দেৰগাঁৱৰ ৰাজপথত পুনৰ বাগৰিছে চিলিণ্ডাৰ ভৰ্তি ট্ৰাক সোমবাৰে পুৱাই সংঘটিত হৈছে আন এটা দুৰ্ঘটনা বাদুলিপাৰৰ ডুবুৰী ধাবাৰ সন্মুখতে সংঘটিত হৈছে এইটো দুৰ্ঘটনা গুৱাহাটী দিশৰ পৰা শিৱসাগৰৰ অভিমুখী এখন ট্ৰাকে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ মাজত বাগৰি পৰে
আহোম স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনৰ পৰাই চলি অহা পৰম্পৰাগত মহ যুঁজ বুধৰ হ'ব ইয়াকে লৈ উখল মাখল পৰিৱেশে বিৰাজ কৰিছে ৰাজ্যত নৱবছৰ ধৰি নিষিদ্ধ হৈ থকা মহ যুঁজ পুনৰ অনুষ্ঠিত হ'ব এইবাৰ গোলা মহ যুঁজিবলৈ যুঁজাবলৈ সাজু হৈছে আহতগুৰিকে ধৰি বহাৰ বিভিন্ন স্থানৰ ৰাইজ ৰহৰ বিভিন্ন স্থানত মহ যুঁজৰ প্ৰস্তুতি চলিছে মহ যুঁজ অনুষ্ঠিত কৰিবলৈ পাই গোৱালসকলো যথেষ্ট সুখী হৈছে গোৱালসকলৰ মাজতো দেখিবলৈ পোৱা গৈছে আনন্দৰ জোৱাৰ মহ যুঁজ নহলে কেৱল পৰম্পৰাই নহয় ছবিৰ হৈ পৰে গোৱালসকলৰ জীৱিকাৰ এটা পথ ৰাজ্যিক কেবিনেটৰ সিদ্ধান্তৰ পাছতে উদুলি মুদুলি আহতগুৰিৰ পদুলি উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত বন্ধ হৈ পৰা মহ যুঁজ অনুষ্ঠিত কৰিবলৈ কঁকালত টঙালী বান্ধিছে বহুকেইগৰাকী গাঁৱৰ ৰাইজে মহ যুঁজ অনুষ্ঠিত কৰিবলৈ ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আয়োজক সমিতিয়ে মহ যুঁজৰ প্ৰস্তুতি চলি থকাৰ মাজতে ঐতিহাসিক আহতগুৰি মহ যুঁজ পথাৰত স্থাপন কৰা হৈছে লাইখুটা লাইখুটা স্থাপন পৰ্ব সফলতাৰে সম্পন্ন হোৱাৰ পাছত উৎফুল্লিত হৈ পৰিছিল আহতগুৰিৰ ৰাইজ মহ যুঁজাবলৈ সাজু হৈছে মহৰ গোৱাল গহপুৰত এটা গঁড়ৰ মুক্ত বিচৰণত আতংকৰ সৃষ্টি হৈছে বিগত দুদিন ধৰি গঁড়টোৱে বিচৰণ কৰিছে গহপুৰৰ বিভিন্ন অঞ্চলত কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ পৰা ওলাই অহা গঁড়টো পূৰুববাৰী চাহবাগিচাত আশ্ৰয় লৈ থকাৰ সন্দেহ কৰিছে ৰাইজে জনাঞ্চললৈ নামি অহা বন্দ্যহস্তীৰ উপদ্ৰৱ জখলাবন্ধাৰ ঢেকিয়াল গাঁৱত বন্দ্যহস্তীয়ে লণ্ডভণ্ড কৰিছে গাঁওখনৰ কেইবাটাও ঘৰ হাতীৰ খুন্দাৰ ভাগিছে পুনানন্দ দাসৰ ঘৰটো কাজিৰঙাৰ কৃষিভূমিত বনিয়াৰ খেন চকু একাংশ কৃষিভূমিত বিলাসী হোটেল ৰিজৰ্ট নিৰ্মাণৰ পৰিকল্পনা বন্য জীৱ জন্তুৰ আৱাসভূমি সংকোচন কৰিডৰ বেদখল আদি কাৰণত হাতী মানুহৰ সংঘাত বৃদ্ধি হৈছে বিপৰীতে একাংশ লোকে চলাইছে হোটেল ৰিজৰ্ট নিৰ্মাণৰ প্ৰতিযোগিতা কাজিৰঙাত এনিমেল কৰিডৰ সংযোগে কৃষিভূমি ক্ৰয় কৰি হোটেল ৰিজৰ্ট নিৰ্মাণৰ প্ৰতিযোগিতা একাংশ বনিয়াই বিভিন্ন প্ৰক্ৰিয়াৰে নিশাটোৰ ভিতৰতে কৃষিভূমিৰ শ্ৰেণী পৰিৱৰ্তন কৰিছে কাজিৰঙাৰ বছা গাঁৱৰ স্পৃষ্প্ৰী কাকক গোসানী থানৰ সন্মুখত চলিছে নিৰ্মাণ কাৰ্য আজমলে কৰা সাম্প্ৰদায়িক মন্তব্যৰ প্ৰতিক্ৰিয়া সাংসদ দিলীপ শইকীয়াৰ ভাৰতীয় সনাতন সংস্কৃতিয়ে কাৰো কেতিয়াও অন্যায় কৰিবলৈ শিকোৱা নাই বুলি উল্লেখ কৰিছে সাংসদে সাম্প্ৰদায়িক বিষবাস্পৰে আজমলে ৰাজনৈতিক খিচিৰি বনোৱা বুলি মন্তব্য শোণিতপুৰৰ জামুগুৰিহাটৰ ঢলাই বিলৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা আৰ্টিকা বাহন আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ থিতাতে নিহত এজন লোক আৰু আহত হৈছে এজন লোক মুখামুখি সংঘৰ্ষত বাইক আৰোহী ৰক্তিম ভাগৱতী থিতাতে নিহত হৈছে ঐতিহাসিক দীপৰ বিলত কাহিলি পুৱাৰে পৰাই উখল মাখল পৰিৱেশ দীপৰ বিলত দেওবাৰে কাহিলি পুৱাৰে পৰাই আৰম্ভ হ'ল বিলত মাছ মৰা উৎসৱ দীপৰ বিলৰ দাঁতি কাষৰীয়া অঞ্চলৰ মাছমৰীয়া লোকসকলে পূৰ্বৰে পৰাই পৰম্পৰাগতভাৱে উৰুকাৰ প্ৰাক মুহূৰ্তত পালন কৰি আহিছে এই মাছ মৰা উৎসৱ দীপৰ বিলৰ দাঁতি কাষৰীয়া লোকসকলে প্ৰায় মাহজোৰা প্ৰস্তুতিৰে সাজু হয় এনেকৈ মাছ মাৰিবলৈ জাল জুলুকি লৈ ৰাইজে মাঘ বিহুৰ পূৰ্বে এনেদৰে মাছ মাৰে দেওবাৰৰ দিনটোত বিলত একেলগে চলিল 500খন মাছ মৰা নাও মৰিয়নীৰ দ্ৰুতবেগীৰ ৰেলৰ খুন্দাত বন্দ্যহস্তীৰ কৰুণ মৃত্যু হাতীৰ জাকেৰ ৰেলপথ অতিক্ৰম কৰাৰ সময়তে ৰেলৰ খুন্দাত উফৰি গ'ল বন্দ্যহস্তী ৰেল চালকৰ গাফিলতিৰ বাবে গিবন অভয়াৰণ্যৰ সমীপৰ দুৰ্ঘটনাৰ অভিযোগ স্থানীয় লোকৰ গিবন অভয়াৰণ্যৰ সমীপৰ ভেলৌগুৰিত হাতীৰ জাকেৰ ৰেলপথ অতিক্ৰম কৰাৰ সময়তে মহতিয়াই নিলে ৰেলে দ্ৰুতবেগীৰ ৰেলৰ তলত সোমাই যায় মৃত বন্দ্যহস্তী ৰেলখনে গতিবেগৰ নিৰ্দেশনা পালন নকৰাৰ অভিযোগ গোৱালপাৰাৰ বলবলাৰ ফফংগা দ্বিতীয় খণ্ড গাৰুপাৰাত বনৰীয়া হাতীৰ সন্ত্ৰাস হাতীৰ আক্ৰমণত এজন লোক নিহত হৈছে নিহতগৰাকী সমজিত মাৰাক মানুহগুৰিৰ ধৰাপুৰৰ জিমত ব্যতিক্ৰম পদক্ষেপ কেৱল দেহৰ বাবে নহয় প্ৰতিগৰাকী জিমৰ সদস্যক লৈ নিৰ্মাণ কৰা হৈছে কেলেণ্ডাৰ জিমৰ প্ৰতিগৰাকী সদস্যক বিশেষভাৱে উৎসাহ যোগোৱা হৈছে শিৱসাগৰৰ বিষমুখত লোক নিৰ্মাণ বিভাগৰ লোহাৰ দলঙৰ ৰদ চোৰ কৰি নিয়া হ'ল কিন্তু কোনো চোৰ এতিয়ালৈকে কৰায়ত্ব কৰা নহ'ল শিৱসাগৰ থানাত এজাহাৰ দাখিল নকৰাৰ বাবে চোৰক কৰায়ত্ব কৰাত বিমূৰত পৰিছে আৰক্ষী চুৰি হোৱাৰ এসপ্তাহৰ ভিতৰত এজাহাৰ দাখিল কৰিব লাগে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা অনুসৰি কিন্তু এতিয়ালৈকে নাই হোৱা নিশা কৰিমগঞ্জ বাইপাছত কৰিমগঞ্জ আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান অভিযানত জব্দ কৰিছে 9000 ইয়াবা টেবলেট যাৰ বজাৰ মূল্য 1.5 কোটি টকা বুলি প্ৰকাশ কৃষিকৰ্মত নিয়োজিত হৈ স্বাৱলম্বিতাৰ পথ বাছি লৈছে গহপুৰৰ এগৰাকী মহিলাই গহপুৰৰ 2 নং নাহৰণিৰ মহিলাগৰাকীৰ নাম হৈছে মৰমী নেউগী তেওঁ কম পৰিসৰৰ ভূমিতে কেইবাবিধো খেতি কৰিছে এগৰাকী সাধাৰণ লোকৰ অসাধাৰণ কৰ্মক লৈ চৰ্চিত হৈছে কৃষ্ণাৰ বনগাঁৱৰ অৱসৰপ্ৰাপ্ত শিক্ষক তাৰিণী চৰণ নিবাৰীয়ে বাঁহ কাঠ অথবা মাটিৰে নহয় বাতৰি কাকতেৰে তৈয়াৰ কৰিছে মহান মণিষীৰ প্ৰতিমূৰ্তি সুদীৰ্ঘকালৰ পিছত ভাৰতীয় বায়ুসেনাৰ এখন C-130J বিমানে অৱতৰণ কৰিলে কাৰ্গিলত 1999 চনৰ পিছত কাৰ্গিলত নিশাৰ ভাগত অৱতৰণ কৰা নাছিল কোনো বিমানে ৰহাৰ জয়স্পুৰীত নিশা চুৰি কৰিবলৈ আহি আটক হ'ল এটা চোৰ ধৰ্মেন্দ্ৰ শৰ্মা নামৰ লোকজনৰ ঘৰৰ গোহালিৰ পৰা গৰু চুৰ কৰিবলৈ আহি ধৰা পৰিল চোৰটো কামলপুৰ জিলাৰ কাউলি স্বাস্থ্য কেন্দ্ৰৰ পয়া লগা অৱস্থা বৃহত্তৰ অঞ্চলটোৰ একমাত্ৰ স্বাস্থ্য কেন্দ্ৰটোত সময়মতে উপস্থিত নাথাকে চিকিৎসক উত্তৰ গুৱাহাটী কটাহ বজাৰৰ এটা চুবুৰী বঞ্চিত হৈ আছে চৰকাৰী আঁচনিৰ পৰা বছৰৰ 12 মাহে অঞ্চলটোৰ ৰাইজে কৃত্ৰিম বানত আবদ্ধ হৈ থাকিবলগীয়া হয় ৰাজহুৱা সভা নহয় এইবাৰ আন্দোলন হ'ব কলিয়াপৰতে হুংকাৰ ছাত্ৰ সংগঠনৰ জখলাবন্ধা চহৰৰ মাজেৰে 4 লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ নহ'লে মুখ্যমন্ত্ৰী হাতুৰীয়া থাকিব নোৱাৰিব হুংকাৰ
Uber চলাবলৈ গৈ গুৱাহাটী মহানগৰীত নিৰুদ্দিষ্ট বাক্সাৰ যুৱকৰ 1 জানুৱাৰীৰ পৰা সন্ধান নাই যুৱকজনৰ নিৰুদ্দিষ্ট যুৱকজন বাক্সাৰ মিন্টু কলিতা কৰিমগঞ্জৰ পাথৰকান্দিৰ ৰেল ষ্টেচনত অঘটন আগৰতলা কৰিমগঞ্জ ডেমো পেছেঞ্জাৰ ট্ৰেইনৰ চেপাত মৃত্যু হৈছে ত্ৰিপুৰাৰ এগৰাকী যাত্ৰীৰ তবকাত সুন্দৰী মহিলা জনপ্ৰতিনিধিক অশ্লীল প্ৰস্তাৱ অভিযন্তাৰ কাৰ্যালয়ৰ ভিতৰতে অভিযন্তাক আক্ৰমণ কৰিলে মহিলাগৰাকীয়ে আনকি কাম দিয়াৰ নামত 5 লাখ টকা দাবী লছটা বিৰতি ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল হোজাই তিৰখেলৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অভিযানত আটক তিৰখেলৰ এজেন্ট সহ পাঁচ গৰাকী গ্ৰাহক জব্দ হৈছে তিৰখেলত ব্যৱহৃত সামগ্ৰী দৃত নীলবাগান অঞ্চলৰ কামালউদ্দিন গোপালনগৰ অঞ্চলৰ নূৰ হুছেইন হোজাৰ কিষণ দাস সুমন ৰাইফুলন দাস আৰু সৌৰভ দাস গোৱালপাৰাৰ শিৱলতুলৰ বৰপৰী শংকৰদেৱ শিশু নিকেতনত মাতৃপূজনক লৈ মাংগলিক আয়োজন নিকেতনখনৰ বিদ্যাৰ্থীসকলে হাতত ধূপ চাকি লৈ প্ৰথমে মাতৃৰ প্ৰণাম আৰু পাছলৈ গিলাচত পানী লৈ ধুৱাই দিলে মাতৃৰ দুভৰি মূৰত হাতৰ সন্তানক আশীৰ্বাদ দিয়ে যজ্ঞদাত্ৰীয়ে গহপুৰৰ কলাবাৰীত এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ হৈছে কলাবাৰীৰ গাগল গাঁৱৰ দিগন্তপৰা বাসগৃহৰ পাছফালৰ বাৰীত অজগৰ এডাল উদ্ধাৰ হৈছে মাঘ বিহুৰ মেজিৰ বাবে খৰি কাটিবলৈ গৈ সঞ্জীৱ ফুকনে অজগৰডাল প্ৰত্যক্ষ কৰিছিল গোৱালপাৰাৰ ফুফংগা দ্বিতীয় খণ্ডৰ বুঢ়াবুঢ়ী গাঁৱত হাতীৰ আক্ৰমণত প্ৰাণ গৈছে এগৰাকী যুৱকৰ বদৰুদ্দিন আজমলৰ সাম্প্ৰদায়িক মন্তব্যৰ প্ৰতিক্ৰিয়া মন্ত্ৰী অশোক সিংহলৰ আজমলক কটাক্ষ কৰি মন্ত্ৰী অশোক সিংহলে কৈছে যে আজমলৰ কথা অসমীয়া মুছলমানে নুশুনে অসমীয়া মুছলমানে গুৰুত্ব নিদিয়ে দক্ষিণ খালমৰা মানকাচলত এই অঘটনৰ ঘটনা ব্ৰহ্মপুত্ৰত ফলিল সমাধি হল এগৰাকী জোৱানৰ ঐতিহাসিক বশিষ্ঠাশ্ৰম দেৱালয়ত ললিতা কান্তাৰ সংগমস্থলী পৰিষ্কাৰ কাৰ্যসূচী পৰিৱৰ্তন নামৰ সংস্থাটোৱে গ্ৰহণ কৰিলে চাফাই কাৰ্যসূচী দেওবাৰে পুৱাৰে পুৱাই সংস্থাটোৱে চলালে চাফাই কাৰ্যসূচী নৈখনৰ শ্ৰীবৃদ্ধি কৰিলে চাফাই বকুৰ বৰখালত অঘটন বন্যহস্তীৰ আক্ৰমণত এজনৰ মৃত্যু হৈছে বন্যহস্তীৰ আক্ৰমণত নিহত কমলেশ্বৰ বড়ো নামৰ লোকজন হাতীৰ আক্ৰমণত আহত হৈছে অমল ৰাভা নামৰ আন এগৰাকী লোক চাংচাৰীৰ ডক্টৰ ভূপেন হাজৰিকা আঞ্চলিক চৰকাৰী চলচ্চিত্ৰ আৰু টেলিভিছন প্ৰতিষ্ঠানক অধিক গতিশীল কৰাৰ চেষ্টা চলিত বৰ্ষৰ 10 জানুৱাৰীৰ পৰা প্ৰতিষ্ঠানটোৰ ৰূপালী জয়ন্তী বৰ্ষ উদযাপন কৰিব চৰকাৰে এই কথা ঘোষণা মন্ত্ৰী বিমল বৰাৰ যমুনামুখত আজমলৰ দুৰ্গত এ আই ইউ ডি এফত খহনীয়া যমুনামুখ সমষ্টিৰ প্ৰায় 2 শতাধিক এ আই ইউ ডি এফ কৰ্মীয়ে যোগদান কৰিলে অসম গণ পৰিষদত কেশৱ মহন্তৰ উপস্থিতিত 2 শতাধিক এ আই ইউ ডি এফ কৰ্মীয়ে যোগদান কৰিলে অসম গণ পৰিষদত কোকৰাঝাৰৰ আগশাৰীৰ বেচৰকাৰী সংস্থাৰ ৰেইনব'ৰ উদ্যোগত দেওবাৰে এক বিনামূলীয়া চিকিৎসা সেৱা শিবিৰৰ আয়োজন কৰা হ'ল ডি পি চি এম বেবীলেণ্ড স্কুলত বেচৰকাৰী সংস্থাটোৱে পশ্চিমবংগৰ মুখাৰ্জী হাস্পতালৰ সহযোগত আয়োজন কৰিছে চিকিৎসা শিবিৰটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া অঞ্চলত হাতী মানুহৰ সংঘাত বন্দহস্তীয়ে ভাঙিলে এজন লোকৰ বাসগৃহৰ লগতে দোকান নিশা খাদ্যৰ সন্ধানত ওলাই অহা হাতীৰ জাকৰ সন্ত্ৰাস অহা 22 জানুৱাৰীত অযোধ্যাত ৰাম মন্দিৰ মুকলিৰ লগতে সংগতি ৰাখি 7 দিনীয়াকৈ অনুষ্ঠিত হ'ব শ্ৰীমদ ভাগৱত গীতাৰ প্ৰচাৰ আৰু শিক্ষা অহা 7 জানুৱাৰীৰ পৰা অহা 13 জানুৱাৰীলৈ এই কাৰ্যসূচী চলিব চিলচৰত অংশগ্ৰহণ কৰিব বৃন্দাবনৰ পৰা অহা 8 জন বিশিষ্ট আচাৰ্য সন্ত আৰু মহাৰাজা 350 জনীয়া জাতীয় সংসদৰ বাবে আজি বাংলাদেশত অনুষ্ঠিত হৈ গ'ল কালি নিৰ্বাচন বিৰোধীবিহীন নিৰ্বাচনক লৈ উত্তপ্ত বাংলাদেশৰ পৰিস্থিতি বাংলাদেশৰ প্ৰধান বিৰোধী দল বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীয়ে নিৰ্বাচন বৰ্জন কৰাৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল বেগম খালেদা জিয়া নেতৃত্বাধীন বি এন পিয়ে বৰ্জন কৰা নিৰ্বাচনত নিশ্চিতভাৱে ক্ষমতা দখলৰ সম্ভাৱনা আছে আৱামী লীগৰ পুনৰবাৰ বাংলাদেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ দিশে আগবাঢ়িছে শ্বেইখ হাছিনা নিৰ্বাচন বৰ্জন কৰাৰ পাছত উত্তপ্ত হৈ পৰিছিল কালি বাংলাদেশৰ পৰিস্থিতি বাংলাদেশৰ নিৰ্বাচনক গ্ৰাস কৰিছে ব্যাপক হিংসাই নিৰ্বাচনী হিংসাত জ্বলি ছাই হৈছে 14টা ভোটকেন্দ্ৰ ৰেলৰ লগতে বাছতো জুই জ্বলাই বাংলাদেশত কালি ট্ৰাকৰ সৃষ্টি কৰিছিল দুৰ্বৃত্তৰ দলে বাংলাদেশৰ শ্বেইখ সুন্দৰ মাষ্টাৰ পৰা প্ৰাথমিক বিদ্যালয়ৰ ভোটকেন্দ্ৰ জ্বলাই দিছিল তাৰ পাছত তৎপৰ হৈছিল সেনা আৰক্ষী বিএনপিয়ে অন্তৰ্বৰ্তীনকালীন নিৰপেক্ষ চৰকাৰৰ অধীনত নিৰ্বাচন অনুষ্ঠিত কৰাটো বিচাৰিছিল দলটোৰ দাবী আছিল নেত্ৰী খালিদা জিয়াকে ধৰি যোৱা অক্টোবৰৰ পৰা কাৰাৰুদ্ধ কৰি ৰখা দলটোৰ নেতাসকলক বিনা চৰ্তে মুক্তি দিয়াৰ বিএনপিক সমৰ্থন কৰি লিবাৰেল ডেমক্ৰেটিক পাৰ্টীয়েও দেওবাৰে 48 ঘণ্টীয়া বন্ধ ঘোষণা কৰিছিল ইয়াৰ বিএনপিৰ 29 অক্টোবৰৰ পৰা 5 ঘণ্টা বন্ধৰ হৰতাল কাৰ্যসূচী আছিল এইবাৰ গণৰাজ্য দিৱসৰ পেৰেডত অসমৰ প্ৰতীকপটক লৈ অনিশ্চয়তা অসমৰ 200 বছৰীয়া চাহক প্ৰতীকপট হিচাপে ৰাজ্য চৰকাৰে কেন্দ্ৰলৈ প্ৰেৰণ কৰিছে প্ৰস্তাৱ কেন্দ্ৰীয় চৰকাৰে এই পৰ্যন্ত অনুমোদন দিয়া নাই অসমৰ প্ৰতীকপটত দেৰগাঁৱৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বাদুলি পাৰত পথ দুৰ্ঘটনা
পথ দুর্ঘটনাত কথমপি প্রাণ রক্ষা পড়ে দুই আরোহীর এখন বগা রঙের বলেরো বাহনে তীব্র বেগত লুটি খাই পড়ে নিয়ন্ত্রণ হেরবাই কেবা লুটি খাই বলেরো বাহন করে সিপাঝার আরক্ষী আটক করেছে এটা গভাইত চোরর দলক সৌর শক্তি চালিত সরকারি জলসিঞ্চন আসনের 21খনকে প্লেট চুরি করেছিল চোরর দলটোয়ে দেওবারে সিপাঝার আরক্ষী গ্রেপ্তার করেছে পাঁচটা গভাইত চোরক এখন চারিচকিয়া বাহনও জব্দ করেছে নগাঁর বরহমপুর ভেড়ভেড়ি বকুলগুড়িত এতিয়াও বিরাজ করে আছে বাঘর আতঙ্ক স্থানীয় রাইজে প্রত্যক্ষ করেছে দুটাক বাঘর খোঁজ বাঘর একটা সরু খোঁজ একটা ডর খোঁজ দেখা গেছে বকুলগুড়িত ব্রহ্মপুত্রর তলি তরাং হওয়ার ফলত পুনের মাজুলীত ব্রহ্মপুত্রত আবদ্ধ হল এখন ফেরি কমলাবাড়ী অভিমুখী এখন ফেরি বালিচরত আবদ্ধ হয়ে পড়াত হাহাকার লাগিছে যাত্রীসকলের মাজত ইফালে পর্যটক নিয়া আন এখন নাও আবদ্ধ হয়ে পড়েছে লুইটর বুকুত ব্রহ্মপুত্রর হঠাৎ অভাবনীয়ভাবে শুকাই যাওয়ার ঘটনায় বিপদত পেলাইছে মাজুলীবাসীক দক্ষিণপাড়র লগত মাজুলীবাসীর যাতায়াত যোগাযোগের একমাত্র ব্যবস্থা ফেরিসমূহ চলাচল সৃষ্টি হয়েছে ভীষণ সমস্যার অস্বাভাবিকভাবে হ্রাস পাইছে ব্রহ্মপুত্রর জলস্তর নগাঁর রাঙুলত ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে দেওবারে এখন নম্বর বিহিত ইটাভর্তি ডাম্পারর লগত আন এখন ডাম্পারর মুখোমুখি সংঘর্ষ এই দুর্ঘটনাত আহত হয়েছে এজন আহত লোকজন সংকটজনক অবস্থাত নগাঁর চিকিৎসালয়লৈ প্রেরণ গোভা দেওরজার জোনবিল মেলাখনক অধিক শক্তিশালী করবলৈ উদ্যোগ গ্রহণ করেছে একাংশ গবেষক চিন্তাবিদে জোনবিল মেলার প্রাক্ষণত হিতাজকলার উদ্যোগত শনিবারে অনুষ্ঠিত করা হয় গোভা দেওরজার জোনবিল মেলা আর পর্যটন শীর্ষক এক মনোজ্ঞ আলোচনা চক্র জোনবিল মেলা উন্নয়ন সমিতির তত্ত্বাবধানত অনুষ্ঠিত আলোচনা চক্রত ভাগ লয় কেবাগী বিশিষ্ট ব্যক্তিয়ে এই আলোচনা চক্রখনত ভাগ লয় জনজাতীয় বিশ্বাস আর সংস্কৃতি বিভাগের সঞ্চালক পঙ্কজ চক্রবর্তীকে ধরে কেবাগী ব্যক্তিয়ে ভোজার চৌৱন নং রাষ্ট্রীয় ঘাইপথত ভোজন পরিমাণের ধন জব্দ হয়েছে গুয়াহাটী অভিমুখী দুখন বাহনের পর জব্দ করেছে প্রায় 12 লাখ টাকা গাড়ি দুখনত আরোহী হিসাবে আছিল 8জনক লোক ধনখিনি কাকপথারর ন মাইথংত ভয়ঙ্কর পথ দুর্ঘটনা থিতাতে নিহত দুজন ছাত্র ছাত্র দুজন ক্রমে সোনজানর গিরি মরাণ আর ন মাইথংর পরাগ বরগোহাই বলে জানিবা গেছে ইয়ারে এজন ছাত্র গুরুতরভাবে আহত হয়েছে এখন মটর সাইকেলে সাইকেলত খুন্দা মরার ফলত দুর্ঘটনাটো সংঘটিত হয়েছে 1 জানুয়ারীর সন্ধানহীন চৰাইদেউ জেলার রাঙলি জারগুড়ির এগারী কিশোরের মৃতদেহ উদ্ধার হয়েছে গীতা মাঝি কিশোরীগী 1 জানুয়ারীর সন্ধানহীন হয়ে আছে দেওবারে রাঙলির অইল ইন্ডিয়ার একটা পুখুরীত উদ্ধার হয় মৃতদেহ ভিতরতে শ্রেষ্ঠ উন্নয়ন খণ্ডত পরিণত হয়েছে হাজু উন্নয়ন খণ্ড এই মন্তব্য করেছে মন্ত্রী রঞ্জিত দাসে হাজু উন্নয়ন খণ্ডর খণ্ড উন্নয়ন বিষয়া সচিব সভাপতি সহ সকলের এক পর্যালোচনা বৈঠকতো মিলিত হয় মন্তব্য করলে রঞ্জিত দাসে এতিয়ারে পৰা ৰেপিডো ওলা উবেৰ নহয় অসমত চলিব চৰকাৰী বায়ু ৰেপিডো ওলা উবেৰক প্ৰত্যাহ্বান জনাবলৈ আহি গল চৰকাৰী বায়ু এপ এই এপৰ জৰিয়তে উপলব্ধ হ'ব ইলেক্ট্ৰিক বাইক সেৱা মুকলি হ'ব 100% বৈদ্যুতিক বাইক টেক্সি সেৱা AASTCৰ উদ্যোগত দেওবাৰে মুকলি হয় 100% বৈদ্যুতিক বাইক টেক্সি সেৱা পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই পল্টন বজাৰৰ AASTC কাৰ্যালয়ত মুকলি কৰে বায়ু এপ সেৱা প্ৰথম অৱস্থাত 75খন বাহন মুকলি কৰি দিয়া হ'ব গুৱাহাটীত অসমৰ যুৱ ফুটবলাৰক অত্যাচাৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে নিশা মাটিত খেৰ পাৰি শুবলৈ দিছে ফুটবলাৰক খাবলৈ দিয়া নাই পানী ব্ৰেকফাষ্ট অসম ক্লাব চেম্পিয়নত আয়োজক অসম ফুটবল সন্থাৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ মহানগৰীৰ খাওকুচিত বশিষ্ঠ অঞ্চলৰ সংবাদদাতাৰ মুখত কোলা কাপোৰ পিন্ধি প্ৰতিবাদ সাব্যস্ত অতিৰ্থ সাংবাদিক দীপাংকৰ বেঠিক নগাঁৱৰ জিলা আয়ুক্তই কৰা দুৰ্ব্যৱহাৰৰ বাবে এই প্ৰতিবাদ জিলা আয়ুক্তক নিলম্বন কৰাৰ লগতে তদন্ত কৰাৰ আহ্বান খানাপাৰাত অনুষ্ঠিত হয়েছে তিনিদিনীয়াকৈ পশুধন আর হাঁহ কুকুরা মেলা 2024 রাজ্যিক পশুধন আর হাঁহ কুকুরা নিগমের উদ্যোগত অনুষ্ঠিত হয়ে যায় এই পোহনীয়া কুকুর প্রদর্শনী অনুষ্ঠান রঙিয়ার তুলসীবাড়ী গৰখীয়া গোপাল মাৰুলী থানত উদুলি বুদুলি পরিবেশ মাৰুলী থানৰ বার্ষিক উৎসবৰ লাইকতা স্থাপন করা হল স্থাপনের অনুষ্ঠানত রাজ্যিক বিজেপির সভাপতিগৰাকী উপস্থিত থাকে ডিব্রুগড়ত মুকলি রাষ্ট্রীয় খেলো ইন্ডিয়া মহিলা কিকবক্সিং লীগ প্রতিযোগিতা দেশের বিভিন্ন প্রান্তর প্রায় 250 প্রতিযোগীয় অংশগ্রহণ করেছে হাতত বক্সিং গ্লোভস পিন্ধি ডিব্রুগড়ত রিং বক্সিংত কেন্দ্রীয় কেবিনেট মন্ত্রী সর্বানন্দ সোণোৱাল প্রজাপিতা ব্রহ্মকুমারী ঈশ্বরীয় বিশ্ববিদ্যালয়ের উদ্যোগত সমর্পণ দিবস পালন করা হয় শিলাবাইদর উপজাতিনটুক সমর্পণ দিবস হিসাবে পালন করা হয় উত্তর গুয়াহাটির ব্রহ্মকুমারী কেন্দ্রত নগাঁও জিলা আয়ুক্তর দ্বারা সংঘটিত সাংবাদিক আক্রমণের ঘটনা গরিহনা হাজু প্রেস ক্লাব আর হাজু সাংবাদিক সন্থার এই ঘটনার এক ন্যায়িক তদন্তরও দাবি করেছে হাজুর সাংবাদিকে
মহানগরীর এখন হোটেলত দেওবারে উন্মোচন হয় সাহিত্যিক পবিত্র হাজরিকার এখন গ্রন্থ। এক গাম্ভীর্যপূর্ণ অনুষ্ঠানত পবিত্র হাজরিকার দুটা মেপল পাতৰ বিসর্জন শীর্ষক উপন্যাসখন উন্মোচন করা হয়। দুটা মেপল পাতৰ বিসর্জন শীর্ষক উপন্যাসখন প্রকাশ করে উলিয়াইছে জ্যোতি প্রকাশনে। 460 পৃষ্ঠাজোড়া উপন্যাসখন উন্মোচনী অনুষ্ঠানত উপস্থিত থাকে আরক্ষী আয়ুক্ত দিগন্ত বৰা, সাংসদ পল্লব লোচন দাসকে ধরে কেবাগৰাকীও বিশিষ্ট ব্যক্তি। ভারত জোড়ো ন্যায় যাত্রাত 25-জনীয় কমিটিত সাংসদ গৌরব গগৈর নাম অন্তর্ভুক্ত নহল। ভারত জোড়ো ন্যায় যাত্রাত কেন্দ্রীয় সমিতিত সাংসদগীর নাম অন্তর্ভুক্ত হয়েছে বলে মন্তব্য করেছে গৌরব গগৈ। নলবাৰীত অবিবি শিক্ষকে অনুষ্ঠিত করলে নাগরিক সভা। 23টা বছরে ন্যায়ের অপেক্ষা থাকা নলবাৰীর অবিবি শিক্ষকসকলে ন্যায়ের দাবিত অনুষ্ঠিত করলে নাগরিক সভা। আর বরপেটার বিলর তারি হাতীত শ্রীমন্ত শঙ্করদেব সংঘর বরপেটা জেলা শাখার 40 সংখ্যক বার্ষিক অধিবেশন। বরপেটা শহরের মুখ্য পথ সমূহে এই উপলক্ষে উলিওয়া হয় এক ভাগবত শোভাযাত্রা। আর এয়া আছিল দ্রুত সংবাদ। বিদায় লৈছো, নমস্কার। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। বাতরিয়া কৰি পইচা পঠাই আছো, ঘরখন অবস্থা তো ইমান ভাল।